চেক কৰু কেছ ষ্টাছ ক'ৰ অঁ এইটাই হ'ব আমাৰ সেই কেছ যোনটোৱে সাত হাজাৰ চাৰিশ তেি পোষ্ট আমাৰ কেছ কৰা হ'ল যি দেখি পাৰিব কেছ নম্বৰ ছাৰতত্ৰিছ যোনটো কি হাজাৰ তেইছ পোষ্ট আপোনালোকৰ দেখি পাৰ্থে কি এই হিঅৰিং ডেট আপোনালোকৰ এপৰ কিছু অপডেট আছেনি কিন্তু লাষ্টটো যেতিয়া যিব আপোনাক দেখি নি অৰ্ডাৰ বিষয়ে আপোনালোকক সবডেট মিজাই কিন্তু এই দেখোন ডকুমেণ্ট ডিটেলছৰে এইটো যেতিয়া অপডেট হৈ না ডেট পাৰে আপোনাৰ এটা অপডেট হৈ যিটো ৰিচিভিং ডেট আপোনালোক দেখি থাকে ছয় সাত দুই হাজাৰ তেইছ এতিয়া অৰ্ডাৰ ডেট হ'ব চাৰি সাত দৈছ তা অর্থ এই যে রিসিভিং ফাইল হয়েছি কাহা দ্বারা না স্টেট অফ ওষা তা অর্থ যস করছেন সি হাইকোর্টর দ্বারস্থ হয়ে হাইকোর্ট কোণ করতে না স্টেট অফ ওড়শা কোটে ইন্টরভেনশন মিছিল তোমার পাখে এই কেস রিগার্ড কোণ ডকুমেন্ট সেইটা কিন্তু প্রড্যুস করন্তু মু এবার আপনার যে স্টেট অফ ওইশা কোণ কোম্পান ডকুমেন্ট দিয়েছে আপ রিগার্ড দিয়েছি ক্যা ফরি আপনার সব কিছু কে যাবি দেখিনি ঠিক আছে দেখি নিঠাৰ ক'ত দিয়া হ'ব ন গভৰ্ণমেণ্ট অপ'জেছ ৰেগুলাৰ জব ফৰ কোভিড নাইণ্টি হেল্থ ৱাৰকৰ্ছ তৰ্থ গভৰ্ণমেণ্ট বনাই চৰকাৰ আপোনাৰ কোভিড নাইণ্ট্ৰ যি মানে কাম কৰোঁ হেল্থ ৱাৰক বা হেল্থ ডিপাৰ্টমেণ্টক ৰেগুলাৰ জব ক' কৰি অপ'জ কৰিছে বা মনা কৰিছে ত আপইণ্টমেণ্টছ ৱেআ আ পিঅলি ফৰ পাণ্ডেমিক পিৰিয়ড হেল্থ আণ্ড ফামিল ডিপাৰ্টমেণ্ট টু

স্কিম্যাটিক ইন নেচর অ্যান্ড দে ওয়্যা নট আপন্টেড এগেস্ট এনি সাংশন পোস্ট তা অর্থ মানে এইটু গোট জিনিস কে যাবি আপনার যে ওড়শার যেতে পপুলেশন অ পপুলেশন সেই অনুসারে তাঁর হস্পিটাল কেউ জেলার কত হছি সেই অনুসারে কে বেডেড হস্পিটাল সেই অনুসারে স্টাপ মানুষ সাংসন পোস্ট থাকে তো আপনার যে ছ হাজার চারশো বত্রিশ পোস্ট লাগে সাত হাজার চারিশ তেয়াশি পোস্ট নেক্সট প্লস পোস্ট আসবে সেটা টোটাল অল ওষা বেসিস্রে এত নর্শিং অফিসর পোস্ট ভ্যাকেট লা তার এগনেসে আমি চাকরি দেবু কিন্তু কতবে যেত প্যাণ্ডেমিক আসিলা সেই যে পোস্ট বাহারি লাটা কিন্তু সাংসন পোস্ট এগনেস্ট্রা বুঝিপার্লে ফার্স্ট কথা সেকেন্ড জিনিস কম

ফাৰ আপইণ্টমেণ্ট অফ ৱান এইটি নাইন ষ্টাফ নৰ্ছ

মে মে তিনি হাজাৰ একৈশৰ যি চৰ্কুলাৰ দিয়া হেৰি ইন হুইচ অল ষ্টেটছ এণ্ডিয়ুনি টেৰিটৰিজ ৱে আৰু কনচিডৰ গিভিং প্ৰিফৰেঞ্চ ইন ৰেগুলাৰ আপইণ্টমেণ্ট প্ৰিফৰেন্স কৰিছে সি আপোনাক ৰেগুলাৰ কৰিব এই নাছিল প্ৰিফৰেঞ্চ ই ৰেগুলাৰ আপইণ্টমেণ্ট টু চচ হেল্থ প্ৰফেচনাল হু হাৰড ৱৰ্ক ফৰ এ মিনিমম হণ্ড্ৰেড ডেজ ডিউৰিং দ কোভিড নাইণ্টিন আপোনাৰ মনে ৰখি থে আপোনাৰ যেতিয়া আপ্লাই আছিলে তেতিয়া আপোনাৰ ৱান টাইম ৱেটেজ মিলা ফাইভ পৰচেণ্ট যি মানে নব্বিন কিন্তু

এ কেসটা কে যাওয়া দরকার আপনারা জানি সারি আহ জলদি আপনার রেজল্ট আসুচিত কী পেসেন্স কি বিলিভিং জগন্নাথ পাখে এত প্রার্থনা আপনার বহু জলদি রেজল্ট আসু আপনার বহু জলদি পোষ্টিং পাঁত ঠিক আছে জয় জগন্নাথ